নমস্কাৰ এটা নতুন ভিডিঅ' স্বাগতম জনাইছোঁ আৰু হনুমান চালিচা এটি দিনটো আৰম্ভ কৰিছোঁ আৰু গা ধুই আহিলোঁ গোসাঁই ঘৰৰ পৰা হ'মগৈ আৰু আজি ৰাতি মানে আমাৰ ঘৰত গীতা পাঠ কৰাম গতিকে গতিকে মানে কিবা কিবি কাম অলপমান আছে সেইকাৰণে সোনকালে আজৰি হ'লোঁ আৰু গোঁসাই ঘৰলৈ সোমাই আহিছোঁ প্ৰায় দুঘণ্টা আজি গোঁসাই ঘৰত কটালোঁ মই তাৰপিছত গোঁসাই ঘৰৰ মানে একদম পূৰা চাফা কৰিছোঁ আজি দুঘণ্টামান লাগি গৈছে ভাল লাগি গৈছে মানে মনটো যদি খুব আশা আছিলে ঘৰতে ভালকৈ খেতি চেতি কৰিম অকণমান পাচলি চাচলি লগাম ঘৰৰ পাচলি খাম কিন্তু আশা বাদ দিলোঁ আৰু এতিয়া মানে জিকা যি অৱস্থা হৈছে মানে গোটেই যিটো ৰ'দ মাৰিছে মানে সম্ভৱ নহয় আৰু তাৰমানে আমাৰ ইয়াতে ইমানেই বেছি পানীৰ প্ৰব্লেম একদম মানে নিজে মানে আমাৰ দৈনন্দিন কামখিনি কৰাতে মানে বহুত পানী লাগি যায় সিমানখিনিৰ কাৰণেও টেংকিত নুঠেগৈ গতিকে মানে পুলিত দিবলৈ অসম্ভৱ আৰু গতিকে আশাবাদ দিলোঁ আৰু খেতি তাৰিখা যদি বৰষুণ চৰষুণ পৰিলে তেতিয়া কিবা চিন্তা কৰিম আৰু এতিয়া যাওঁ বজাৰৰ পৰা আহোঁগৈ তাৰমানে এই বজাৰ ৰাতি সকামৰ কাৰণে কিছুমান বজাৰ কৰিবলৈ আছেই এতিয়াও বাকী আছেই মানে কিবা চেলেং কিনি আছোঁ নটা হৈ গল ন এইটো কিমান হ'ব চাওকচোন মই এইটো পাতলা কালাৰটো খোৱা নাই ড্ৰাগটো খাইছো যিটো মানে আৰু এটা বল কিনিলো বজাৰলৈ বজাৰ পত্যা চতনী কিনিলো এটা মানে বন্ধুজনে দেখা পালো বহুদিনৰ মূৰত লগ পালোঁ অনিল তাৰ মানে তাৰ কামপুৰতে তাৰ হেৰি দোকান আছে গোটেইখিনি মানে স্পৰ্টছৰে হয় গোটেইবোৰ বস্তু আগতে মানে এইখন দোকানলৈ আহিলে ভাল লাগি যায় আৰু বা কিমান বস্তু আছিলে আজিকালি আৰু খেলিবলৈ টাইম দিব হৈ গ'লোঁ আৰু এটা বল কিনিলোঁ মানে এনেই আৰু এইটো ক্ৰিকেট খেলিবৰ কাৰণে নহয় হাতত লুকিবৰ কাৰণে আৰু এটা আজি ৰাতি সকামৰ কাৰণে তাক মানে মাহ ধুবৰ কাৰণে তাক খৰাহী ল'লোঁ বা এশ চল্লিছ টকা দাম বৃত্তি পৰীক্ষা দিয়াৰ সময়ত এইবিলাক বৈছিলোঁ নিজে চালনী তালনি শিকিছিলোঁ মজা লাগিছে কিন্তু বনাই পেলাই বজাৰৰ পৰা আহি পালোঁ পাই পেলাই একদম মানে এনেকুৱা গৰম অকণ গছৰ তলতে বহিছোঁ আৰু আজিৰে পৰা মানে এটা মনটো অকণমান ভালো লাগি আছে এই মোৰ ডিচিশ্যনটোৰ কাৰণে মানে ডিচিশ্যনটো কি মোৰ ফেচবুকটোৰ পাছৱৰ্ড সমস্ত দীঘল এটা মানে বিছটামান শেষৰ এটা পাছৱৰ্ড দিছোঁ দি পেলাই কি কৰিছোঁ ফেচবুকটো লগ আট কৰি থৈছোঁ মানে পাৰ্মানেণ্টলি লগত কিবা কৰিব পাৰি নহয় যে মানে আকৌ যদি মোৰ খুলিব লগা হয় মানে মোৰ পাছৱৰ্ডটো যাতে মাৰিব লগা হয় তেনেকুৱাকৈ লগত কৰিছোঁ কৰি মেলি মানে তেতিয়া মানে কি হ'ব মোৰ বস্তুটো নহ'লে মানে কি হয় ফেচবুকটো খুলিলেই মানে ইমান বেছি সময় গুচি যায় ফেচবুকত মানে ভাবিব নোৱাৰাকৈ গম নোপোৱাকৈ গুচি যায় মানে গতিকে মানে সেইটো কাৰণে কৰিছোঁ কি এতিয়া ধৰি লওক ইমান দীঘল পাছৱৰ্ড মোৰ মাৰিবলৈ এলাহ লাগিব এলাহ লগাৰ কাৰণে মানে মোক যোৱাকালিৰ পৰা এতিয়ালৈকে মানে মই ফেচবুকটো খোলা হোৱা নাই আৰু কেতিয়া খোলা হয় মই নিজেও নাজানো গতিকে মানে হয়তো ভিডিঅ'টো আপলোড দিবৰ কাৰণে খুলিম চাগে এই আৰু এটা সময়তে ধৰি লওক কমেণ্ট চমেণ্টখিনি ৰিপ্লাই চিপ্লাই কৰিম তেনেকুৱা আৰু মানে নহ'লে মানে বহুত সময় গুচি যায় মানে গতিকে মনটো ভাল লাগিছে যোৱাকালিৰ পৰা যথেষ্টখিনি সময় পাইছোঁ আনকি মই চেছ খেলিবলৈ টাইম পাইছোঁ এনেকুৱা হৈ গৈছিল মোৰ চেছ খেলিবলৈ টাইম নোপোৱা হৈ গৈছিলোঁ মানে অনলাইন চেছ খেলোঁ আৰু প্ৰথমে যিটো বল লৈছিলোঁ সেইটো বল সলাই দিলোঁ এইটো মানে যিহেতু আগতে এনেকুৱা বল খেলিছোঁ আগতে হৈছে আমি গধুৰ টেনিছটো খেলিছিলোঁ কিন্তু এইটো কষ্টটো হয় সেইটো বৰ লৈ পেলাই হাততকৈ ভাল লাগে আকৌ সৰুকৈ যিহেতু মানুহ মোটামুটি ত্ৰিছজনমান হ'ব গতিকে সৰুকৈ এখন ত্ৰিপালখন লগোৱা হয় আৰু দুখধন খুৰা আমাৰ দেউতা আৰু মই লগ লাগি পেলাই মানে ত্ৰিপালখন দিয়া হৈ গ'ল আৰু মোটামুটি হৈ যাব আৰু ভকতক খোৱাবলৈ পিঠা বনাবৰ কাৰণে ঢেঁকীত ভণ্টি আৰু খুৰী ভকতক খুৱাবৰ কাৰণে মায়ে পিঠা বনাই আছে পিঠা ৰেডি মায়ে ধুনীয়াকৈ খালী সজাই থৈ দিছে ভকত আহিলেই এতিয়া দিব পৰা যাব মোৰ খুব বেছি প্ৰিয় মানে ভাপত দিয়া পিঠা ইফালে বাবা খুৰা আহিলে বাবা খুৰা পুৰা লাগি আছে যিহেতু ভকতক ভাত খুওৱা হ'ব সেইটোতো জ্ঞানৰ মাধ্যমেহে আপোনাৰ এতিয়া চাওক আপোনাক যদি ধুনীয়া শুননা এটা দিছে শুননাটো দিলে হয় যদি মাৰি যা নিদিলে আপুনি কি কৰিব সেইটো আৰু হঠাৎ এনেকুৱা ভয়ংকৰ ধুমুহা আহিলে গোটেই কৃপা চিপাত উৰুৱাই লৈ গুচি গ'ল এতিয়া মানে বৰষুণটো অকণমানকৈ পৰিছে আৰু সেয়া প্ৰসাদৰ কাম গোসাঁই ঘৰৰ ভিতৰত কৰি আছে পূৰা ডাঙৰকৈ বৰষুণ আহি গ'ল এতিয়া ভাল লাগি গৈছে আৰু আমি যিমান ভয় খাইছিলোঁ সেই অনুসাৰে এতিয়া মানে মনটো খুব এটা ভাল লাগি গৈছে অন্ততঃ মানুহ আমাক দিগাহ মানুহে শান্তি পাইছে সেইটো মোৰ ভাল লাগিছে মনটো এনে এনেকুৱা পৰ্ব হ'লে চোতালতে খোৱা যায় কিন্তু আজি যিহেতু সম্ভৱ নহ'ল গতিকে এইটো ৰুমত ভকতসকলক দিয়া হ'ল আৰু এনেকৈ আৰু বাকী আমাৰ পিছফালেই যি মানে যিখিনি ঢেঁকীৰ ওচৰত মহিলাসকলৰ দিয়া গৈছে আৰু আমি ভোকজন খাৰোঁ মই সেনেকৈ বাৰাণ্ডাতে বহি পেলাই এতিয়া পাত ৰেডি আৰু খাব হৈ গৈছে ধুনীয়াকৈ অৱশেষত সকাম সমাপ্ত হ'ল আৰু ভকতসকল ঘৰা ঘৰি গ'ল সঁচাকৈ মানে জীৱনত আমাৰ ঘৰত ধৰি লওক সৰু সুৰাকৈ কিবাকিবি সকাম আমি পাতি থকা যায় কিন্তু এনেকুৱা অভিজ্ঞতা হোৱা নাই ত্ৰিপালখন উৰুৱাই নিছে হাতেদি ধৰি আছোঁ মানে ছিগিনো ছিগিনো কৰে কেনেকুৱা ভয়ংকৰ তামোল গছ মানে এনেকুৱাকৈ নাচিছে মানে বতাহত কেনে মানে বুজাব নোৱাৰোঁ মানে ইমান ভয় খাইছিলোঁ খালী ভগৱানকে মাতি আছিলোঁ আৰু মই এটা বস্তু গম পোৱা নাছিলোঁ যে মানে মই ভাবিছোঁ ট্ৰিপালখন খুলি দিওঁ নেকি তেতিয়া গম পাইছোঁ যে পুথি শেষ নহয়কৈ বোলে ট্ৰিপাল খুলিব নাপায় আৰু এনেকুৱা এটা এনেকুৱা হৈছে মানে পুথি শেষ হৈছে লগে লগে ট্ৰিপালখন চাটকৈ ছিগি গৈছে তাৰপিছত বৰষুণ যেতিয়া আহিলে সকলোৱে মানে কৈছে আৰু যে তোমাৰ গীতা পাঠ তুমি কৰা কিতাপ পাঠোৱা যে সফল হৈছে মানে বৰষুণ আহিছে কাৰণে মানে ভাল লাগিছে চবে তেনেকৈ কৈছে যে কথাটো শুনি বহুত ভাল লাগিছে আৰু মোৰো ভাল লাগিছে অলপমান আমাৰ খেলি মেলি হ'ল কিন্তু মানে ৰাইজৰ সহায় হ'ল যে ভাল লাগিছে মানে